হ্যালো ভিউয়ার্স, আপনাদের চাই আছে আমার ইউটিউব চ্যানেল আসাম অসমীয়া। পোনপ্রথমে মই সবাইকে আমার চ্যানেল স্বাগত জানাইছো। আজি মই এই ভিডিওটোত দশম শ্রেণীর বিজ্ঞান বিভাগের প্রথম অধ্যায় রাসায়নিক বিক্রিয়ার সমীকরণের পাঠভিত্তিক ও অনুশীলনীর প্রশ্ন আর তার উত্তর বিষয়ে আলোচনা করি। ইয়ার আগতে মই পাঠটোর বিষয়ে থুলমূলক একটা আভাস দিছিল বা থুলমূলক তার বিষয়ে আলোচনা করেছিল, গতিকে সেইটোর ভিডিওটো যদি চাওয়া নাই মই ডেসক্রিপশনত সেইটোর তার লিঙ্ক দি দিছো, আপনাদের তারপর চাই লোক। আর এটা পলম নকরাক তিনহলে আরম্ভ করো আজির ভিডিওটো। এই অধ্যায়ত পৃষ্ঠ নম্বর ছয়ের প্রথম প্রশ্নটো আছিল যে ম্যাগনেসিয়াম ফিটাইডাল চুলার আগতে বা দহন করার আগতে আমি ফিটাইডাল পরিষ্কার করে লোব লাগে কিয়। আর ইয়ার অ্যান্সারটা এনেকা হব যে ম্যাগনেসিয়াম হচ্ছে এবিধ সক্রিয় ধাতু। সক্রিয় ধাতু মানে ম্যাগনেসিয়ামে অতি সহজে বেলেগ মূলর লগত কি করিব পারে, বিক্রিয়া করিব পারে। আর হে ম্যাগনেসিয়াম যদি বায়ুর সংস্পর্শত থাকে, বায়ুর মুক্ত বায়ুত থাকে, তেনহলে ম্যাগনেসিয়াম কি করে অতি সহজে অক্সিজেনের লগত বিক্রিয়া করে ম্যাগনেসিয়াম অক্সাইডর সৃষ্টি করে। আর যেহেতু ম্যাগনেসিয়াম ফিটার উপর ম্যাগনেসিয়াম অক্সাইডর কি সৃষ্টি হয়ে যায়, তরপর সৃষ্টি হয়ে যায়, প্রলেপর সৃষ্টি হয়ে যায়। আর এই প্রলেপটোয়ে বা এই তরপটোয়ে ম্যাগনেসিয়াম ফিটারের লগত অক্সিজেনের লগত বিক্রিয়া হওয়াত বা দহন হওয়াত কি করে বাধা দিয়ে। আর যাতে বাধা দিব নোয়ারে তার কারণে আমি ম্যাগনেসিয়াম ফিটারডাল কি করব লাগে, পরিষ্কার করে লোক লাগে, বা ম্যাগনেসিয়াম ফিটারডালের উপর থাকা ম্যাগনেসিয়াম অক্সাইডের তরপটো আঁতরাই পরিষ্কার করে লব লাগে। ইয়ার পিছত দুই নম্বর প্রশ্নটো হয়েছে যে তলত দিয়া রাসায়নিক সমীকরণবোৰ কি করব লাগে, সন্তুলিত করব লাগে। তিনিটা সমীকরণ দিয়া আছে, শব্দ সমীকরণত আছে, সেইকেইটা আমি কি করিম, সন্তুলিত করিম। প্রথম যেটো আছে সেইটো হল হাইড্রোজেন প্লাস ক্লোরিন, তারপর বিক্রিয়ার পিছত বিক্রিয়া সংঘটিত হওয়ার পিছত উৎপন্ন হয়েছে হাইড্রোক্লোরিক এসিড, অর্থাৎ এটা সন্তুলিত করব লাগে। প্রথমে আমি সংকেতত যক সমীকরণটো লিখি লম, যক সমীকরণটো আমি এনেকে লিখিম, এটা লিখা আছে যক সমীকরণ, এটো হাইড্রোজেন ক্লোরিন আর HCl মানে হাইড্রোক্লোরিক এসিড। এটা আমি চাম যে দুইফালে বিক্রিয়ক পদার্থ আর বিক্রিয়াজাত পদার্থসমূহর পরমাণুর সংখ্যা সমান আছে না। ইয়াত হাইড্রোজেন কেটে আছে দুটা, ইয়াত ক্লোরিন দুটা আছে, ইয়াত কিন্তু হাইড্রোজেন এটা আছে, অর্থাৎ ইয়াত দুটা আছে, ইয়াত আছে এটা, আমি এটা মিলাব লাগিব। ক্লোরিনও ইয়াত দুটা আছে, ইয়াত কেটে আছে এটা আছে, গতিকে ইয়াত যেহেতু এটা আছে আর ইয়াত দুটাকে আছে, গতিকে আমি ইয়াত কি পূরণ করব, দুই এটা পূরণ করব, অর্থাৎ হাইড্রোক্লোরিক এসিডের লগত দুই পূরণ করে দেওয়ার লগেলগে দুইফালে কি হল, বিক্রিয়ক পদার্থ আর বিক্রিয়াজাত পদার্থর পরমাণুর সংখ্যাটো মিলি গেল। গতিকে প্রথমটোয়ে সন্তুলিত এনেকে করব লাগিব। তারপিছত আছে দুই নম্বর বেরিয়াম ক্লোরাইড, পিছত বেরিয়াম ক্লোরাইড প্লাস এলুমিনিয়াম সালফেট, বেরিয়াম সালফেট প্লাস এলুমিনিয়াম ক্লোরাইড। অর্থাৎ প্রথমে আমি যক সমীকরণ লিখিম বেরিয়াম ক্লোরাইড BaCl2, পিছত এলুমিনিয়াম সালফেটের সংকেত এটা লিখিছো, তারপর বিক্রিয়া হওয়ার পিছত বিক্রিয়াজাত পদার্থ হয়েছে বেরিয়াম সালফেট আর এলুমিনিয়াম ক্লোরাইড। এটা আমি চাম দুইফালে পরমাণু সংখ্যাবিলাক সমান হয়ে আছে না, বেরিয়াম ইয়াত এটা আছে, ইয়াতো এটাই আছে, অর্থাৎ বেরিয়ামটো মিলি আছে। ক্লোরিন ইয়াত দুটা আছে, ইয়াত কেটে আছে তিনিটা, গতিকে ক্লোরিনটো যত দুই আছে আমি তাত কি পূরণ করব লাগিব, তিনি, আর যত তিনি আছে তাত পূরণ করব লাগিব দুই, গতিকে আমি যত দুই আছে তাত তার আগত কি পূরণ করেছো তিনি, আর যত তিনি ক্লোরিন তিনিটা আছিল তার আগত পূরণ করেছো দুই, গতিকে ক্লোরিনটো মিলি গেল। ইয়ার পিছত আছে এলুমিনিয়াম, এলুমিনিয়াম আছে দুটা, ইয়াত আছে এলুমিনিয়াম এটা, গতিকে দুই পূরণ করার লগে এলুমিনিয়াম ইয়াত দুটা হয়ে গেল, তো এলুমিনিয়ামটো মিলি গেল। তারপর সালফেট ইয়াত আছে তিনিটা, ইয়াত আছে কেটা এটা, গতিকে সালফেট যেহেতু ইয়াত তিনিটা ইয়াত এটা আছে, যত এটা আছে তাত আমি কি পূরণ করব তিনি, আর যত তিনিটা আছে তাত পূরণ করব এক, গতিকে ইয়াত এক পূরণ করলেতো এনেকে থাকিব, আর ইয়ার আগত কি পূরণ করব লাগিব, তিনি এটা পূরণ করব লাগিব। এটা তিনি পূরণ করার লগে লগে বেরিয়াম কেটে হয়ে গেল তিনিটা, বেরিয়াম এফালে আছে কেটে এটা, গতিকে ইয়াতো আমি এটা কি পূরণ করিম, তিনি পূরণ করিম, গতিকে সন্তুলিত সমীকরণটো এনেকে আমি এটা এটাকে লাহে লাহে পরমাণুর সংখ্যাবিলাক মিলাই লিখিব লাগিব। ইয়ার পিছত তিনি নম্বরটো হয়েছে সোডিয়াম আর পানি উৎপন্ন হব সোডিয়াম হাইড্রক্সাইড আর হাইড্রোজেন গ্যাস, তারপিছত এইটো যক সমীকরণ লিখিলে সোডিয়ামর সংকেত, পিছত পানি, এফালে NaOH মানে সোডিয়াম হাইড্রক্সাইড আর হাইড্রোজেন গ্যাস। এটা আমি চাম সোডিয়াম ইয়াত এটা আছে, এটা আছে, ইয়াতো কেটে আছে এটাই আছে, এটা মিলি আছে। হাইড্রোজেন ইয়াত আছে দুটা, ইয়াত কিন্তু আছে তিনিটা, দুটা আর ইয়াত এটা, তিনিটা আছে, গতিকে আমি কি পূরণ করিম, NaOH-র আগত দুই এটা পূরণ করিম, দুই পূরণ করার লগে লগে হাইড্রোজেন ইয়াত আছে দুটা, ইয়াতো দুটা, টোটাল হয়ে গেল কেটে চারিটা, গতিকে এফালে হাইড্রোজেন কেটে আছে দুটা হয়ে আছে, গতিকে ইয়াতো চারিটা বনাম, গতিকে ইয়াতো আমি কি পূরণ করিম, দুই এটা পূরণ করিম, গতিকে হাইড্রোজেন মিলি গেল। দুই পূরণ করার লগে লগে ইয়াত অক্সিজেন কেটে হয়ে গেল দুটা, এফালে অক্সিজেন কেটে আছে এটা, গতিকে দুটা বনাব লাগিব, তার কারণে আমি দুই পূরণ আগতে করেছোঁ হাইড্রোজেন মিলাবলৈ, গতিকে ইয়াতো অক্সিজেন কেটে হয়ে গেল দুটা, গতিকে অক্সিজেন দুটা হওয়ার লগে লগে সোডিয়ামরও দুটা হয়ে গেল, সোডিয়াম এফালে আছে কেটে এটা হয়, গতিকে আমি ইয়াতে এটা কি পূরণ করব লাগে, দুই পূরণ করব লাগিব, এনেকৈ আমি সন্তুলিত সমীকরণটো
লিখিম। এইখিনিতে মই ক'ব বিচাৰিছোঁ যে ৰাসায়নিক বিক্ৰিয়াবিলাক যিবিলাক সন্তুলিত কৰিব দিছে কিতাপত, পাঠভিত্তিক বহুত আছে, তাৰ উপৰিও অনুশীলনীত বহুতকেইটা দিয়া আছে। গতিকে এইখিনিৰ কাৰণে মই নতুনকৈ বেলেগ এটা ভিডিঅ'ত মই দেখুৱাই দিম কেনেকৈ কৰিব লাগে প্ৰত্যেক ষ্টেপ বাই ষ্টেপ। গতিকে এই ভিডিঅ'টোত মই কেৱল প্ৰশ্ন আৰু তাৰ উত্তৰবিলাকহে আলোচনা কৰিম। সন্তুলিত সমীকৰণবিলাক মই নেক্সট এটা ভিডিঅ'ত বনাই পেলাই আপলোড কৰিম। গতিকে পিছত পেজ নম্বৰ টেনত এটা প্ৰশ্ন আছে, কুৱেশ্যন নম্বৰ ওৱান, যে এটা পদাৰ্থ এক্সৰ দ্ৰৱক বগা ৰং সানিবলৈ ব্যৱহাৰ কৰা হয়। এতিয়া আমি দুটা প্ৰশ্ন উত্তৰ দিব লাগে, পদাৰ্থ এক্সৰ নাম আৰু সংকেত লিখিব লাগে, আৰু পানীৰ সৈতে পদাৰ্থ এক্সৰে বিক্ৰিয়া কৰি পেলাই কি উৎপন্ন কৰে সেইটো লিখিব লাগে। গতিকে মই এনচাৰটো ইয়াত দি দিছোঁ যে পদাৰ্থ এক্সৰ নাম হৈছে কেলছিয়াম অক্সাইড, আৰু কেলছিয়াম অক্সাইডৰ সংকেত হৈছে CaO। তাৰপিছত দুই নম্বৰত যিটো কেলছিয়াম অক্সাইডে পানীৰ লগত বিক্ৰিয়া কৰিলে কেলছিয়াম হাইড্ৰক্সাইডৰ উৎপন্ন কৰে, আৰু তাৰ বিক্ৰিয়াটো হৈছে যে কেলছিয়াম অক্সাইড পানীৰ লগত বিক্ৰিয়া কৰিছে আৰু কেলছিয়াম হাইড্ৰক্সাইডৰ উৎপন্ন কৰিছে। গতিকে ইয়াৰ প্ৰশ্ন উত্তৰ এইখিনি, আৰু এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, এইটো পৰীক্ষাত আহি থাকে। গতিকে ভালকৈ বুজি ল'বা যে যদি পৰীক্ষাত আহে যে এক্স বা ৱাই যিকোনো দিব পাৰে, যে এটা পদাৰ্থ যাক বগা ৰং সানিবলৈ ব্যৱহাৰ কৰা হয়, আৰু বগা ৰং সানিবলৈ ব্যৱহাৰ কৰা যিটো পদাৰ্থ, এই পদাৰ্থটোৰ নাম হৈছে কেলছিয়াম অক্সাইড, আৰু কেলছিয়াম অক্সাইডৰ সংকেত হৈছে CaO, আৰু ই যদি পানীৰ লগত বিক্ৰিয়া কৰে তেনেহ'লে কেলছিয়াম হাইড্ৰক্সাইডৰ উৎপন্ন কৰে। নেক্সট পেজ নম্বৰ 13ত যিটো প্ৰশ্ন আছে, প্ৰথম প্ৰশ্ন, যে লুৰ গজাল এটা ডুবাই ৰাখিলে কপাৰ ছালফেট দ্ৰৱ এটা ৰঙৰ পৰিৱৰ্তন ঘটে কিয়? আৰু তাৰ উত্তৰটো এনেধৰণৰ যে কপাৰ ছালফেট, আমি জানো কপাৰ ছালফেট আৰু দুটা ধাতু দিয়া আছে ইয়াত, এটা হৈছে কপাৰ ছালফেট আৰু এটা হৈছে লু। এতিয়া আমি চাব লাগিব কাৰ সক্ৰিয়তা বেছি। আমি সকলোৱে জানো লুৰ সক্ৰিয়তাটো বেছি, অৰ্থাৎ লু অতি সহজে বেলেগ মৌলৰ লগত বিক্ৰিয়া কৰিব পাৰে, কিন্তু কপাৰৰ সক্ৰিয়তা লুতকৈ কম। আমি ইয়াতে এটা বিক্ৰিয়া পাইছিলোঁ যে বেছি সক্ৰিয় বা অধিক সক্ৰিয় মৌল এটাই কম সক্ৰিয় মৌলক তাৰ যৌগৰ পৰা কি কৰিব পাৰে, অপহৃত কৰিব পাৰে। গতিকে যেতিয়া কপাৰ ছালফেটৰ দ্ৰৱত লুৰ গুৰি দিয়া হয় বা লু এটা ডুবাই দিয়া হয়, তেতিয়া লুৱে কি কৰিব, কপাৰ ছালফেটৰ দ্ৰৱৰ পৰা কপাৰক অপহৃত কৰিব, মানে আঁতৰাই পঠিয়াব, আৰু নিজে ছালফেটৰ লগত লগ হৈ পেলাই আইৰণ ছালফেটৰ উৎপন্ন কৰিব, আইৰণ ছালফেটৰ দ্ৰৱ উৎপন্ন কৰিব। আৰু ৰঙৰ পৰিৱৰ্তনো হ'ব, ইয়াত ৰঙৰ পৰিৱৰ্তন হ'ব, প্ৰথমে কপাৰ ছালফেটৰ ৰংটো নীলা থাকে, আৰু যেতিয়া ই আইৰণ ছালফেট হৈ যায় তেতিয়া তাৰ ৰংটো সেউজীয়া হ'ব, ৰঙলৈ পৰিৱৰ্তন হয়। আৰু তাৰ লগত সম্পৰ্কিত যিটো বিক্ৰিয়া সেইটো হৈছে এইটো কপাৰ ছালফেট আইৰণৰ লগত বিক্ৰিয়া কৰিছে, গতিকে আইৰণে কপাৰ ছালফেটৰ পৰা কপাৰক কিছু অপহৃত কৰিছে, অপহৃত কৰি পেলাই নিজে আইৰণ ছালফেটৰ উৎপন্ন কৰিছে। ইয়াৰ পিছত যিটো প্ৰশ্ন আছে কিতাপত, দুই নম্বৰ প্ৰশ্ন, যে কাৰ্যকলাপ 1.10 দিয়া বিক্ৰিয়াটোৰ বাহিৰে আন এটা দ্বি অপহৰণ বিক্ৰিয়াৰ উদাহৰণ দিয়া, দ্বি অপহৰণ বিক্ৰিয়াৰ উদাহৰণ এটা কিতাপত দিয়া আছে, তাৰ বাহিৰে আৰু এটা উদাহৰণ দিব দিছোঁ। মই ইয়াতে এটাই দিছোঁ। ইয়াৰ পিছত সন্তুলিত ৰাসায়নিক সমীকৰণ যিবিলাক আমি সন্তুলিত কৰিম, সন্তুলিত কৰাৰ সময়ত আৰু কেইটামান উদাহৰণ মই দেখুৱাই দিম। গতিকে ইয়াতে এটা উদাহৰণ মই দি দিছোঁ দ্বি অপহৰণ বিক্ৰিয়াত। ইয়াতে দিয়া আছে ছডিয়াম কাৰ্বনেটে কেলছিয়াম ক্লৰাইডৰ লগত কি কৰিছে, বিক্ৰিয়া কৰি পেলাই, আগতে ছডিয়ামে কাৰ্বনেটৰ লগত আছিলে, কিন্তু এইফালে কেলছিয়ামটো কাৰ লগত আহি গ'ল, কাৰ কাৰ্বনেটৰ লগত আহি গ'ল, অৰ্থাৎ অপহৃত হ'ল। আগতে ক্লৰিনৰ লগত কেলছিয়াম আছিলে, কিন্তু ইয়াত ক্লৰাইডৰ লগত কি আহি গ'ল, ছডিয়াম আহি গ'ল, অৰ্থাৎ দুয়োটা কি হৈছে, অপহৰণ হৈছে। দুটা মৌল যদি অপহৃত হয় তেনেহ'লে তাক কোৱা হয় দ্বি অপহৰণ বিক্ৰিয়া, আমি জানো। গতিকে এইটো হৈছে দ্বি অপহৰণ বিক্ৰিয়াৰ এটা উদাহৰণ। তাৰপিছত তিনি নম্বৰ প্ৰশ্ন আছে, তলৰ বিক্ৰিয়াকেইটাত জাৰিত আৰু বিজাৰিত হোৱা পদাৰ্থসমূহ বাছি উলিওৱা। দুটা বিক্ৰিয়া দিয়া আছে, প্ৰথম বিক্ৰিয়াটো হৈছে ছডিয়াম 4Na, তাৰপিছত প্লাছ O2, এইটো বিক্ৰিয়ক পদাৰ্থ, আৰু উৎপন্ন কৰিছে Na2O, সন্তুলিত কৰা আছে। গতিকে ইয়াতে যদি জাৰণ আৰু বিজাৰণৰ বিষয়ে আমি মই আগতে দেখুৱাইছোঁ, যে জাৰণ হৈছে যদি অক্সিজেন যোগ হয় তাক জাৰণ বুলি কয়, ইয়াত ছডিয়ামৰ লগত আগতে অক্সিজেন নাছিলে, কিন্তু বিক্ৰিয়া হোৱাৰ পিছত ছডিয়ামৰ লগত অক্সিজেন আহি গ'ল, অৰ্থাৎ ছডিয়ামে অক্সিজেন লাভ কৰিছে, সেইকাৰণে ছডিয়াম ইয়াত কি হৈছে, জাৰিত হৈছে। গতিকে প্ৰথম যিটো প্ৰশ্ন আছে, এক নম্বৰ প্ৰশ্নৰ উত্তৰ হ'ব যে ছডিয়াম জাৰিত হৈছে, বা এনেকৈ লিখিব পাৰিম যে ছডিয়ামে জাৰিত হৈ ছডিয়াম অক্সাইড উৎপন্ন কৰিছে। তাৰপিছত দুই নম্বৰ যিটো প্ৰশ্ন দিয়া আছে, দুই নম্বৰ প্ৰশ্নটোৰ বিক্ৰিয়াটো মই লিখি দিছোঁ, বিক্ৰিয়াটো দিছে যে কপাৰ অক্সাইড CuO, কপাৰ অক্সাইড হাইড্ৰজেনৰ লগত বিক্ৰিয়া কৰিছে, H2ৰ লগত বিক্ৰিয়া কৰি উৎপন্ন কৰিছে কপাৰ প্লাছ H2। ইয়াতে যদি চাব যাওঁ, প্ৰথমে কপাৰক যদি আমি ইয়াতে কপাৰ
কপাৰৰ লগত কি আছে অক্সিজেন আছে, হাইড্রোজেনৰ লগত অক্সিজেন নাই। গতিকে পিছত দেখা গৈছে কপাৰৰ লগত অক্সিজেন নাই কিন্তু হাইড্রোজেনৰ লগত অক্সিজেন আছে, অৰ্থাৎ এটাই অক্সিজেন হেৰুৱাইছে আৰু এটাই অক্সিজেন লাভ কৰিছে। কপাৰে অক্সিজেন হেৰুৱাইছে অৰ্থাৎ বিজাৰিত হৈছে, কপাৰ অক্সাইড কপাৰলৈ বিজাৰিত হৈছে আৰু হাইড্রোজেনে অক্সিজেন লাভ কৰিছে অৰ্থাৎ হাইড্রোজেন কি হৈছে জাৰিত হৈছে। গতিকে আমি ইয়াত লিখিব লাগিব যে কপাৰ অক্সাইড বিজাৰিত হৈছে আৰু হাইড্রোজেন জাৰিত হৈছে। আমি কপাৰ বিজাৰিত হৈছে বুলি লিখিব নোৱাৰিম, কাৰণ কপাৰ অক্সাইডৰ পৰাহে অক্সিজেন আঁতৰি গৈছে। সেইকাৰণে লিখিব লাগিব কপাৰ অক্সাইড বিজাৰিত হৈছে আৰু হাইড্রোজেনৰ লগত যিহেতু অক্সিজেন লগ লাগিছে গতিকে হাইড্রোজেন জাৰিত হৈছে। ইয়াত আমি লিখিব নোৱাৰিম যে পানী জাৰিত হৈছে, ইয়াত লিখিব লাগিব যে হাইড্রোজেন জাৰিত হৈছে। গতিকে দুই নম্বৰ প্ৰশ্ন উত্তৰ হৈছে যে কপাৰ অক্সাইড বিজাৰিত হৈছে আৰু হাইড্রোজেন জাৰিত হৈছে। ইয়াৰ পিছত আহিব অনুশীলনীৰ প্ৰশ্নবিলাক। অনুশীলনীৰ যিকেইটা শুদ্ধ উত্তৰটো লিখা প্ৰশ্নবিলাক আছে, চাৰিটা অপশ্যনত প্ৰশ্নবিলাক, সেইকেইটা মই নেক্সট ভিডিঅ'ত দেখুৱাম। সন্তুলিত ৰাসায়নিক সমীকৰণ কৰাৰ যিটো ভিডিঅ' বনাম তাতে দেখুৱাই দিম। গতিকে আজি তাৰ পিছত যিখিনি আছে কুৱেশ্যন নম্বৰ 4, সন্তুলিত ৰাসায়নিক সমীকৰণ কি আৰু ৰাসায়নিক সমীকৰণ এটা সন্তুলিত কিয় কৰিব লাগে, এইটো বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, পৰীক্ষাত আহি থাকে যে সন্তুলিত ৰাসায়নিক সমীকৰণ বুলি লিখিব যা। যে সন্তুলিত ৰাসায়নিক সমীকৰণ হৈছে যে এটা ৰাসায়নিক সমীকৰণ যদি আমি লিখোঁ, ইয়াত কাৰ্বন প্লাছ অক্সিজেন উৎপন্ন কৰিব কি কাৰ্বন ডাই অক্সাইড, অৰ্থাৎ অক্সিজেন আগতে দুটা আছিলে, ইয়াত অক্সিজেন দুটাই আছে, কাৰ্বন এটা আছে, ইয়াতো কাৰ্বন এটা আছে, অৰ্থাৎ বিক্ৰিয়ক পদাৰ্থ আৰু বিক্ৰিয়াত পদাৰ্থ দুয়োফালে কি হৈছে সমান হৈ আছে। এনেকৈ যদি সমান হৈ থাকে তেনেহ'লে তাক কোৱা হয় সন্তুলিত ৰাসায়নিক সমীকৰণ। এইখিনি ইয়াত লিখাই আছে যে যি ৰাসায়নিক সমীকৰণত বিক্ৰিয়ক পদাৰ্থবোৰৰ পৰমাণুৰ বৰৰ পৰিমাণ বিক্ৰিয়াত পদাৰ্থবোৰৰ পৰমাণুৰ বৰৰ পৰিমাণৰ সমান হয় তাকে কোৱা হয় সন্তুলিত ৰাসায়নিক সমীকৰণ। তাৰপিছত আহিব সন্তুলিত ৰাসায়নিক সমীকৰণ, আমি এটা ৰাসায়নিক সমীকৰণ এটা কিয় সন্তুলিত কৰিব লাগে। ক্লাছ 9 বৰৰ নিত্যতা সূত্ৰটো তোমালোকে ছাত্ৰ ছাত্ৰীসকলে পাই আহিছে যে বৰৰ নিত্যতা সূত্ৰ মতে কি হয়, ৰাসায়নিক বিক্ৰিয়া যদি এটা সংঘটিত হৈছে তেনেহ'লে তাত নতুনকৈ পৰমাণুৰ বৰৰ সৃষ্টি হ'ব নোৱাৰে বা নতুন দংশ হ'ব নোৱাৰে বা বিনাশো হ'ব নোৱাৰে। আৰু সেইকাৰণে আমি ৰাসায়নিক সমীকৰণ এটা বিক্ৰিয়ক পদাৰ্থ আৰু বিক্ৰিয়াজাত পদাৰ্থসমূহৰ পৰমাণুৰ বৰ সদায় কি ৰাখিব লাগে সমান হ'ব লাগে বা সমান কৰি ৰাখিব লাগে। আৰু এই বৰৰ নিত্যতা সূত্ৰটো আমি মানি চলিবৰ কাৰণে ৰাসায়নিক বিক্ৰিয়া এটা কি কৰোঁ সন্তুলিত কৰোঁ। ইয়াৰ পিছত যিটো 9 প্ৰশ্ন আছে যে তাপবৰ্জী আৰু তাপগ্ৰাহী বিক্ৰিয়া বুলি কি বুজা উদাহৰণ দিয়া, তাৰ এনচাৰটো হৈছে যে তাপবৰ্জী বিক্ৰিয়া মই আগতে দেখুৱাইছোঁ, তাপবৰ্জী বিক্ৰিয়া হৈছে য'ত তাপ বৰ্জন হয়, অৰ্থাৎ এটা ৰাসায়নিক বিক্ৰিয়া সংঘটিত হৈ গ'ল, ৰাসায়নিক বিক্ৰিয়াটো সংঘটিত হোৱাৰ পিছত বিক্ৰিয়াজাত পদাৰ্থ উৎপন্নটো হ'বই আৰু বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হোৱাৰ লগতে কিহৰ উৎপন্ন হ'ব তাপৰ উৎপন্ন হ'ব, আৰু যদি তাপৰ উৎপন্ন হয় তাক কোৱা হয় তাপবৰ্জী বিক্ৰিয়া। আৰু তাৰ উদাহৰণ ইয়াত দিয়া আছে CaO অৰ্থাৎ কেলছিয়াম অক্সাইডে পানীৰ লগত বিক্ৰিয়া কৰি কেলছিয়াম হাইড্ৰক্সাইড উৎপন্ন কৰে আৰু ইয়াত লগতে তাপৰ উৎপন্ন হয়। তাৰপিছত তাপগ্ৰাহী, তাপগ্ৰাহী হৈছে তাপ গ্ৰাস কৰা অৰ্থাৎ তাপ শোহন কৰা, যি ৰাসায়নিক বিক্ৰিয়াত কি হয় তাপশক্তি শোহন হয়, তাপশক্তি শোহন কৰাৰ পিছতহে বিক্ৰিয়াটো সংঘটিত হয় তাক কোৱা হয় তাপগ্ৰাহী বিক্ৰিয়া। তাৰ উদাহৰণ ইয়াত দিয়া আছে কেলছিয়াম কাৰ্বনেটৰ যদি তাপ দিয়া হয় তেনেহ'লে কেলছিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন কৰে। ইয়াৰ পিছত 10 প্ৰশ্নটো হৈছে যে শোহনক এটা তাপবৰ্জী বিক্ৰিয়া বুলি কিয় বিবেচনা কৰা হয়, আৰু এইটো জানিবৰ কাৰণে আমি প্ৰথমে শোহন মানে কি জানিব লাগিব। শোহন হৈছে যে খাদ্যবস্তু কি হয় সৰল অণুলৈ ৰূপান্তৰিত হয়, আমি যিটো খাদ্য খাওঁ সেইবিলাক জটিল অণু হিচাপে থাকে আৰু জটিল অণুটো কি হ'ব লাগে সৰল অণুলৈ ৰূপান্তৰিত হ'ব লাগে, তেতিয়াহে আমি কি কৰিব পাৰোঁ খাদ্যৰ পৰা শক্তি আহৰণ কৰিব পাৰোঁ। তো গতিকে খাদ্য জটিল অণুৰ পৰা সৰল অণুলৈ ৰূপান্তৰিত হোৱা যিটো প্ৰক্ৰিয়া সেইটো হৈছে শোহন। গতিকে আমি সকলোৱে জানো আমি জীয়াই জীৱ এটা জীয়াই থাকিবৰ কাৰণে কিহৰ প্ৰয়োজন, শক্তিৰ প্ৰয়োজন হয়, আৰু এই শক্তি আমি সকলো জীৱই ক'ৰ পৰা পায় খাদ্যৰ পৰা শক্তিটো লাভ কৰে। আৰু শোহন প্ৰক্ৰিয়াত কি হয় খাদ্যৰ জটিল অংশসমূহ ভাঙি সৰল অণুলৈ ৰূপান্তৰিত হয়, আৰু এই প্ৰক্ৰিয়াত খাদ্যৰ অণুসমূহ কাৰ লগত বিক্ৰিয়া কৰে অক্সিজেনৰ লগত বিক্ৰিয়া কৰে, আৰু অক্সিজেনৰ লগত বিক্ৰিয়া কৰি কি কৰে শক্তিৰ উৎপন্ন কৰে, আৰু যিহেতু শক্তিৰ উৎপন্ন হয় সেইকাৰণে এই শোহন প্ৰক্ৰিয়াক কি বুলি কোৱা হয় তাপবৰ্জী বিক্ৰিয়া বুলি আমি বিবেচনা কৰিব পাৰিম। আৰু তাৰ লগত সম্পৰ্কিত ৰাসায়নিক সমীকৰণ তলত দিয়া আছে C6H12O6 হ'ব, ইয়াত চৰি O হৈ আছে, অ'ৰ পিছত ইয়াত 6 হ'ব লাগিছিল, 6+6O2 উৎপন্ন কৰিব কি কাৰ্বন অক্সাইড 6 পৰমাণু আৰু পানী তাৰপিছত শক্তি। তো গতিকে এইটো হৈছে কাৰণ যে শোহনক তাপবৰ্জী বিক্ৰিয়া বুলি কোৱা হয়। যে বিযোজন বিক্ৰিয়াক সংযোজন বিক্ৰিয়াৰ বিপৰীত বোলা হয় কিয়, এইসমূহ বিক্ৰিয়াৰ বাবে সমীকৰণ লিখিব দিছে। গতিকে প্ৰথমে বিযোজন আৰু সংযোজন বিক্ৰিয়া মানে কি মই আগৰ ভিডিঅ'টো দেখুৱাইছোঁ যে বিযোজন বিক্ৰিয়া হৈছে যে কোনো এটা কাৰকৰ দ্বাৰা বা কোনো এটা তাপ হওক পোহৰ হওক বা বিদ্যুতৰ দ্বাৰা আমি এটা বিক্ৰিয়ক পদাৰ্থক দুটা বা ততোধিক বিক্ৰিয়াজাত পদাৰ্থলৈ কি কৰিব পাৰোঁ বিয়োজিত কৰিব পাৰোঁ, অৰ্থাৎ
এটা বিক্রিয় পদার্থের পর দুটা পদার্থিক বিক্রিয়াজাত পদার্থ পাওয়া যায়, এটা হলো বিযোজন বিক্রিয়া। কিন্তু সংযোজন বিক্রিয়া তার উল্টা হয়, অর্থাৎ সংযোজন বিক্রিয়াত দুটা বা ততোধিক বিক্রিয়ক পদার্থ লগ লাগি পেলাই মাত্র এটা বিক্রিয়াজাত পদার্থ উৎপন্ন করে। আর এইটি হয়েছে কারণ যে বিযোজন বিক্রিয়া সংযোজন বিক্রিয়ার বিপরীত বলে কোয়া হয়। তার উদাহরণ ইয়াত দিয়া আছে AgCl অর্থাৎ সিলভার ক্লোরাইড পোহর দিয়ার লগে সিলভার আর ক্লোরিনলৈ কি হয় বিয়োজিত হয়ে যায়। তারপর সংযোজন বিক্রিয়ার উদাহরণ ইয়াত দিয়া আছে হাইড্রোজেন আর অক্সিজেন লগ লাগি পেলায় পানির অণু উৎপন্ন করে। গতিকে ইয়ার পিছর প্রশ্ন আলোচনা করি 13 নম্বর প্রশ্নটি, যে অপহরণ আর দ্বিঅপহরণ বিক্রিয়ার মধ্যে পার্থক্য কি, এই বিক্রিয়ার প্রভাবে সমীকরণ লিখা। যে অপহরণ বিক্রিয়া আমি সকলে জানো, অপহরণ বিক্রিয়া হয়েছে যে অধিক সক্রিয় মৌল এটাই কম সক্রিয় মৌলক তার যৌগের পর কি করে অপহৃত করে। কিন্তু দ্বিঅপহরণ বিক্রিয়াটি সংঘটিত হয় বিক্রিয়ক পদার্থসমূহের মাজত ইলেকট্রনের আদান প্রদানের দ্বারা। এটি হয়েছে ইহাতের মাজত পার্থক্য, এটা হয়েছে বেশি সক্রিয় মৌলক কম সক্রিয় মৌলক অপহৃত করা, এটা হয়েছে অপহরণ। আর আনটি হয়েছে যে বিক্রিয়ক পদার্থসমূহের মাজত ইলেকট্রনের আদান প্রদান ঘটি পেলায় বিক্রিয়াটি সংঘটিত হয়, এটি হয়েছে দ্বিঅপহরণ। আর অপহরণ বিক্রিয়ার উদাহরণ ইয়াত দিয়া আছে যে জিঙ্কে কপার সালফেটের পর কপারক অপহৃত করেছে, তারপর ইয়াত সোডিয়াম সালফেট আর বেরিয়াম ক্লোরাইডে বিক্রিয়া সংঘটিত হয়েছে, সংঘটিত হয়ে পেলায় সোডিয়াম সালফেট আসলে এটি হয়ে গেল বেরিয়াম সালফেট, আর সোডিয়াম বেরিয়াম ক্লোরাইড আসলে এটি হয়ে গেল সোডিয়াম ক্লোরাইড। ইয়ার পিছত 15 নম্বর প্রশ্নটি হয়েছে যে অধক্ষেপণ বিক্রিয়া মানে কি, উদাহরণ দি ব্যাখ্যা করা অধক্ষেপণ বিক্রিয়া। মধ্যে আগতে কইছিল অধক্ষেপ হয়েছে যে কোনো একটা বগা পদার্থ আর বগা পদার্থটি পানির লগত সহজে কি নহয় দ্রবীভূত নহয়, এটি হয়েছে কি হয় অধক্ষেপ। আর দ্বিঅপহরণ বিক্রিয়াত এনে একটা অধক্ষেপর সৃষ্টি হয়, যার কারণে দ্বিঅপহরণ বিক্রিয়াক অধক্ষেপণ বিক্রিয়া বলে কোয়া হয়। আর তার উদাহরণ তলত ইয়াতে দিয়া আছে, এটি অধক্ষেপ হয়েছে, এই BaSO4 বেরিয়াম সালফেটটি হয়েছে অধক্ষেপ। ইয়ার পিছত 16 নম্বর প্রশ্নটি হয়েছে যে অক্সিজেন লাভ আর হেরুয়ার মাজেরে তলর সংজ্ঞার তলর প্রথম দুটাকে উদাহরণ ব্যাখ্যা করা, জারণ আর বিজারণ। জারণ হয়েছে ইয়াতে লিখা আছে, জারণ হয়েছে কোনো রাসায়নিক বিক্রিয়াত মৌলে অক্সিজেন যদি লাভ করে বা অক্সিজেন যোগ হয় তাহলে তাকে কোয়া হয় জারণ, আর কোনো একটা রাসায়নিক বিক্রিয়া যদি অক্সিজেন হেরুয়ায় তাহলে তাকে কোয়া হয় বিজারণ। এটা একটা উদাহরণ মই ইয়াত দি দিছো, আর এটা একটা উদাহরণ তোমালোকে নিজে লিখি লবা। ইয়ার পিছত 17 নম্বর প্রশ্ন, এটা উজ্জ্বল মুগা রঙের মৌল X-ক বায়ুত গরম করাত কোলা হয়ে পড়িল, মৌল X-ৰ উৎপন্ন হওয়া কোলা বৰণৰ যৌগটোৰ নাম লিখা। গতিকে মৌল X-ৰ নাম ইয়াত হৈছে কপাৰ, আৰু উৎপন্ন হোৱা কোলা বৰণৰ যৌগটোৰ নাম হৈছে কপাৰ অক্সাইড। অৰ্থাৎ ইয়াত কৈছে যে অক্সিজেন এটা উজ্জ্বল মুগা ৰঙৰ X-ক বায়ুত গৰম কৰা হ'ল, গৰম কৰা মানে অক্সিজেনৰ লগত বিক্ৰিয়া কৰা, কপাৰক যদি অক্সিজেনৰ লগত বিক্ৰিয়া কৰা হয় তেনেহ'লে কপাৰ অক্সাইড উৎপন্ন কৰে। X-ৰ নাম হৈছে কপাৰ আৰু যৌগটোৰ নাম হৈছে কপাৰ অক্সাইড। ইয়াৰ পিছত 18 নম্বৰ প্ৰশ্ন হৈছে যে লুৰ বস্তুত ৰঙৰ প্ৰলেপ দিওঁ কিয়। এতিয়া লু হৈছে সক্ৰিয় ধাতু, লু যদি আমি মুক্ত অৱস্থাত থৈ দিওঁ তেতিয়াহ'লে মামৰে ধৰে, আৰু মামৰে ধৰাৰ পৰা ৰক্ষা কৰিবৰ কাৰণে আমি কি কৰোঁ, লুৰ ওপৰত ৰঙৰ প্ৰলেপ দিওঁ বা জিংকৰ প্ৰলেপো দিয়া হয়, ৰঙৰ প্ৰলেপ দিয়া হয়। লুৰ ওপৰত ৰঙৰ প্ৰলেপ দিলে ই কি কৰে, অক্সিজেন বা জলীয় বস্পৰ লগত অক্সিজেন বা জলীয় বস্পৰ ওচৰত আহিলেও বা সংস্পৰ্শত আহিলেও কি কি নহয় ক্ষয় নাযায়, সেইকাৰণে আমি ৰঙৰ প্ৰলেপ দিব লাগে। গতিকে মই এই ভিডিওটো আজি এইখিনি আলোচনা কৰিলোঁ, যিখিনি বাকী আছে মই নেক্সট ভিডিঅ'ত দেখুৱাই দিম বা নেক্সট ভিডিঅ'ত তাৰ এনচাৰবিলাক দি দিম। গতিকে আজিৰ ভিডিঅ'টো দেখিনিয়েই ধন্যবাদ।